তিনিচুকীয়াৰ অসম অৰুণাচল সীমান্তত প্ৰচণ্ড গুলীয়াগুলি এনএছএন আৰু আসাম ৰাইফলছৰ মাজত হৈছে সংঘৰ্ষ চাংলাং পথৰ নামদাঙত সংঘটিত হৈছে এই ঘটনা আসাম ৰাইফলছৰ বাহনটো আক্ৰমণ কৰিছে বুলি জানিব পৰা গৈছে এনএছএনএ আমি পুনৰ জনাইছো সীমান্তৰ পৰা আহিছে এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ গুলীয়াগুলি বা প্ৰচণ্ড সংঘৰ্ষ হৈছে বুলি জানিব পৰা গৈছে তিনিচুকীয়াৰ অসম অৰুণাচল সীমান্তত আসাম ৰাইফলছ আৰু এনএছএনৰ মাজত এই সংঘৰ্ষ হৈছে বুলি এই মুহূৰ্তত জানিব পৰা গৈছে চাংলাং পথৰ নামদাঙত সংঘটিত হৈছে এই সমগ্র ঘটনাটো এটাও পরিস্থিতি উত্তপ্ত হৈ আছে আসাম রাইফলসৰ বাহন পর্যন্ত এনএসএনএ আক্রমণের লক্ষ্য কৰি লৈছে সেনার এটা বৃহৎ দল ঘটনাস্থলীলৈ রওনা হৈছে নিরাপত্তা ব্যবস্থা অঞ্চলজুড়ি কটকটিয়া কৰি তোলা হৈছে বুলি জানিব পৰা গৈছে চাংলাং পথৰ নামদাঙত সংঘটিত হৈছে এই ঘটনাটো তিনিচুকীয়াৰ অসম অৰুণাচল সীমান্তৰ পৰা আহিছে এই খবৰ প্ৰচণ্ড গুলীয়াগুলি আসাম ৰাইফলছ আৰু এনএছএনৰ মাজত আসাম ৰাইফলছে তথ্য লাভ কৰিছিল যে সেই স্থানত এনএছএনৰ দুৰ্ধৰ্ষ নেতা প্ৰৱেশ কৰিছে বা সেই তথ্য লাভ কৰাৰ পাছতে অসম ৰাইফলছৰ এটা বিশেষ দল সেই স্থানত গৈ উপস্থিত হৈছিলগৈ আৰু যিখন বাহনেৰে আসাম ৰাইফলছৰ সেই সেনাৰ দলটো উপস্থিত হৈছিল সেই বাহনখনকো আক্ৰমণ কৰিছে বুলি জানিব পৰা গৈছে দুয়োপক্ষৰ মাজত সংঘর্ষ হয়েছে দুপক্ষর মাজত প্রচন্ড গুলিয়াগুলি হওয়ার খবর এই মুহূর্তে আমি লাভ করছো তিনিচুকীয়ার ব্যুরো প্রশান্ত খাটোয়াল এই মুহূর্তে মূর হাতে ফোনযোগে সংযুক্ত হয়েছে সবিশেষ তথ্যের প্রশান্ত আপনার ওসরে আছো বিহুর ঠিক এই সময়খিনির মাজতে চাংলাং পথৰ নামদাঙত সংঘটিত হৈছে এই ঘটনাটো এনএসএন আৰু আসাম ৰাইফলছৰ মাজত সংঘর্ষ গতিকে গোটেই ঘটনাটোৰ আৰম্ভণিৰ খবৰখিনি মই আপোনাৰ যদি জানিবলৈ বিচাৰিছো এই মুহূৰ্তত পৰিস্থিতি কেনে ধৰণৰ আচ্ছা পাপৰি ৰঙালী বিহু আনন্দ উল্লাসৰ মাজত লগতে লোকসভা নিৰ্বাচনলৈ মাজত মাথো কেইটামান দিন আৰু তাৰ পাকখনত অসম অৰুণাচলৰ সীমান্তত এই উগ্ৰপন্থী আৰু নিৰাপত্তাৰক্ষীৰ মাজত যি সংঘৰ্ষৰ সূত্ৰপাত হৈছে এই ঘটনাটো এতিয়া সকলোকে ভবাই তুলিছে যিহেতু পুৱাৰ ভাগৰে পৰা এই খবৰখিনি আমাৰ হাতলৈ আহিছে যে মাঘেইটা আৰু চাংলাঙৰ যিটো পথ সেই পথৰ নামদাং নামৰ এটুকুৰা ঠাই আছে সেই ঠাইত যিহেতু যথেষ্ট ঘন জংঘল আছে আৰু সেই জংঘল পাৰ হৈ চাংলাঙৰ পথেৰে যাব লগা হয় আৰু সেই অঞ্চলতে সন্দেহযুক্ত এনএছএন আৰু 13 নং আসাম ৰাইফলছৰ এটা দলৰ সৈতে এই সংঘৰ্ষৰ সূত্ৰপাত সংঘটিত হৈছে বুলি আমাৰ হাতলৈ খবৰ আহিছে আৰু বৰ্তমানো কি জংঘলৰ নিলগৰ পৰা গুলিৰ শব্দ বা গুলি চলি থকা বুলি এইখিনি মুহূৰ্তত জানিব পৰা গৈছে আৰু ইতিমধ্যে তিনিচুকীয়া আৰক্ষীৰ এটা দল সেই স্থানলৈ তেওঁলোকে ৰাওনা হৈছে তিনিচুকীয়া আৰক্ষী অধীক্ষকৰ নেতৃত্বত এটা দল সেই স্থানলৈ তেওঁলোক ৰাওনা হৈছে খবৰ পোৱাৰ লগে লগে আৰু এই ঘটনাটো এতিয়া যিটো নিৰাপত্তাৰ ব্যৱস্থা বা যিটো নিৰাপত্তাৰক্ষীৰ যিটো তেওঁলোকৰ দিশ সেইখিনিত এতিয়া উদংখৰ এটা পৰিৱেশ সৃষ্টি কৰিছে কাৰণ সেই অঞ্চলটোত এনএছএনৰ যথেষ্ট প্ৰভাৱ আছে যথেষ্ট গতিবিধি আছে সেই অঞ্চলসমূহত আৰু হয়তো 13 নং যিটো আসাম ৰাইফলছৰ দল চাংলাঙত তেওঁলোকৰ শিবিৰ আছে বুলি এইখিনি মুহূৰ্তত জানিব পৰা গৈছে তেওঁলোক হয়তো মাঘেইটা দিশলৈ আহিছিল নতুবা এই মাঘেইটা দিশৰ পৰা তেওঁলোক চাংলাঙৰ দিশলৈ গৈছিল এইখিনি এতিয়াও পৰিষ্কাৰ হোৱা নাই তেওঁলোক প্ৰকৃতাৰ্থত অসমলৈ আহিছিল নে অসমৰ পৰা অৰুণাচললৈ গৈছিল এই কথাখিনি পৰৱৰ্তী সময়ত পৰিষ্কাৰ হ'ব যিহেতু তিনিচুকীয়া আৰক্ষীৰ দল এটা সেই স্থানলৈ গৈছে পৰৱৰ্তী সময়ত পৰিষ্কাৰ হ'ব আৰু যিহেতু দুয়োপক্ষৰ মাজত গুলীয়া গুলি চলিছে গতিকে হতাহতৰ খবৰখিনি এই মুহূৰ্তলৈকে যিহেতু জানিব পৰা নাই সেই অঞ্চলত যিহেতু কোনো লোক যাব পৰা নাই এই মুহূৰ্তলৈকে তেতিয়া আৰক্ষী গৈ উপস্থিত হ'ব তেতিয়া পোহৰলৈ আহিব যে প্ৰকৃতাৰ্থত কিমান কি হতাহতৰ খবৰ এইখিনি পোহৰলৈ আহিব পৰৱৰ্তী সময়ত পাপৰি প্ৰশান্ত এতিয়ালৈকে পৰিস্থিতিৰ নিয়ন্ত্ৰণ কৰা হৈছে নে নাই সেইসন্দৰ্ভত শেহতীয়া কিছু খবৰ আহিছে নেকি আসাম ৰাইফলছৰ যিটো সেনাৰ বাহনলৈ আক্ৰমণ লক্ষ্য কৰি লৈছে আৰু নিৰন্তৰ গুলীবৰ্ষণ কৰা হৈছে দুয়োপক্ষৰ মাজত ইফালে সন্মুখত নিৰ্বাচন মাজত মাত্ৰ দুটা দিন প্ৰথম পৰ্যায়ৰ নিৰ্বাচনেই উজনিত অনুষ্ঠিত হ'ব গতিকে সেই কথা বতৰাখিনিক লৈ সীমান্তত যিসকল লোক বসবাস কৰে তেওঁলোক স্বাভাৱিকতে শংকিত হ'ব স্বাভাৱিকতে পাপৰি সংকেত হোৱাটো স্বাভাৱিক কথা যিহেতু দুয়োপক্ষৰ মাজত প্ৰচণ্ড গুলীয়াগুলি চলিছে আৰু গুলীৰ শব্দ শুনাৰ লগে লগে যিহেতু সাধাৰণ যিসকল জনতা তেওঁলোক যিহেতু শংকিত হৈ পৰে আৰু যিহেতু তিনিচুকীয়াৰ পৰা আৰক্ষীৰ দল গৈছে আৰু ইয়াৰ পৰা অতিৰিক্তভাৱে যিহেতু সেনা আৰক্ষীৰ দল যিহেতু সেই স্থানলৈ ৰাওনা হৈছে গতিকে হয়তো পৰৱৰ্তী সময়ত সেই পৰিস্থিতিখিনি নিয়ন্ত্ৰণ কৰিবৰ কাৰণে সক্ষম হ'ব কিন্তু তেওঁলোকে যিহেতু উগ্ৰপন্থী নগা উগ্ৰপন্থী এনএছএনৰ দল তেওঁলোকৰ হাতত
যেহেতু মারানষ্ট থাকে সমস্যা হয় যেহেতু দিকে বা সেই অঞ্চল সমূহ যুক্ত সাংগঠনিক কাম কাজ সেই সমূহ করবর আহে। গতিকে দুয়োপক্ষর মাজত যেটো পছন্দ যেটো গুলিয়াগুলি হয়েছে সেই গুলিয়াগুলির উপর এটা কথা ধারণা করব পারি যে দুয়োটা পক্ষর মাজত বহু সময় ধরে এই গুলিয়াগুলির সূত্রপাত সংঘটিত হয়েছে আর বর্তমান সময়তো হাবির মাজর পর গুলি চলি থাকার কথা এইখানে মুহূর্তত জানিব পৰা গৈছে। ঠিক আছে প্রশান্ত, সবিশেষ খবরখিনি আপনি লক তিনিচুকীয়া আরক্ষী যেটুকু উপস্থিত হয়েছে বা ইতিমধ্যে রওনা হয়েছে বলে আপনি উল্লেখ করেছে, গতিকে পরবর্তী সময়ত ইয়ার বিস্তৃত তথ্য আমি দর্শকসকলক জানাই যাম। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।